মই আজি দিনৰ 4:30 বজাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সাক্ষাৎ কৰোঁ। অৱশ্যে সাক্ষাতৰ দিন মই এই দিনটো আগতেই ঠিক হৈ আছিল, কিন্তু তথাপিতো এক বিশেষ মুহূৰ্তত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ওচৰলৈ আজি যোৱাৰ মোৰ যিহেতু সৌভাগ্য হৈছিল, গতিকে উপস্থিতিৰ সুযোগ লৈ তেখেতক মই অসমবাসী ৰাইজৰ হৈ সমবেদনা জনালোঁ। অসমবাসী ৰাইজৰ হৈ বিদেহী আত্মাৰ সদ্গতি কামনা কৰিলোঁ। বহু দিনৰ পৰা এবাৰ মনত এটা ইচ্ছা আছিলে যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক এবাৰ অসমৰ বিহু দেখুৱাটো, যাতে 14 এপ্ৰিলৰ দিনাখনেই তেখেতক বিহুটো আমি দেখুৱাব পাৰোঁ। মই প্ৰধানমন্ত্ৰী ডাঙৰীয়াক এইবাৰ নিমন্ত্ৰণ কৰিলোঁ যে 14 বা 15 এপ্ৰিল তাৰিখে আপুনি পাৰিলে গুৱাহাটী আহিব, অসমৰ ৰাইজৰ লগতে এইবাৰ ৰঙালী বিহুৰ উদযাপন কৰিব। তেখেতে মোৰ নিমন্ত্ৰণ এক প্ৰকাৰ গ্ৰহণ কৰিছে। অৱশ্যে ডেটটো ফাইনেল আজিয়েতো কৰিব নোৱাৰে। আৰু বাকী যিখিনি G20 মিটিঙৰ কাৰণে আমি লোৱা প্ৰস্তুতি, 5খন বৈঠক হ'ব অসমত G20। আমাৰ প্ৰস্তুতিৰ বিষয়ে মই অৱগত কৰিলোঁ। বিভিন্ন ধৰণৰ ভাৰত চৰকাৰে অসমত লোৱা প্ৰকল্পসমূহৰ ক্ষেত্ৰত থকা মাটি অধিগ্ৰহণ, ইউটিলিটি শিফটিং আদিৰ যি সমস্যাবোৰ বিভিন্ন সময়ত প্ৰগতিত উল্লেখ হয়, সেইবিলাকৰ আমি কি ধৰণে সমাধান কৰিব পৰা হ'ল তাৰ বিষয়ে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক অৱগত কৰিলোঁ। আৰু সাধাৰণত অসমৰ সামগ্ৰিক আমাৰ যিটো বিকাশৰ যাত্ৰা তাৰ বিষয়ে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক অৱগত কৰিলোঁ। তেখেতেও বিভিন্ন ধৰণৰ পৰামৰ্শ দিলে আগলৈ গৈ কেনেকুৱা কৰিব লাগে, বিশেষকৈ গতিশক্তিৰ যিটো মাধ্যমেৰে কেনেকৈ হলিষ্টিক আৰু ইণ্টিগ্ৰেটেড ডেভেলপমেণ্ট হ'ব পাৰে ষ্টেটৰ, তাৰ বিষয়েও তেখেতে মোক কিছু পৰামৰ্শ দিলে, মাৰ্গদৰ্শন দিলে। আৰু সেইধৰণে বছৰৰ শেষৰ দিনটোত প্ৰধানমন্ত্ৰী ডাঙৰীয়াক সাক্ষাৎ কৰাৰ সৌভাগ্য হ'ল। ৰাতি 9টা বজাত গুৱাহাটীলৈ উভতিম। डेवलपमेंट है, G20 का समिट के लिए जो हमारा प्रिपरेशन है, इस विषय में माननीय प्रधानमंत्री जी को मैंने अवगत करवाया। प्रधानमंत्री जी का भी मार्गदर्शन रहा कि कैसे गति शक्ति मास्टर प्लान का उचित इम्प्लीमेंटेशन से स्टेट को आगे ले जा सकता है। G20 समिट कैसे एक भव्य रूप से करना है, और एक हमारा कामाख्या माँ का मंदिर में एक कॉरिडोर का प्रोजेक्ट है, इसका ऊपर भी प्रधानमंत्री जी ने कुछ फीडबैक दिया कि कैसे भव्य रूप में इसको किया जा सकता है। इसी बातचीत हुआ, और ये एक जो मैं रूटीन मिलता हूँ प्रधानमंत्री जी से मार्गदर्शन के लिए, उनका मार्गदर्शन एक बार मिल जाने से तो आगे 3 महीना काम करने का शक्ति मिला जाता है। तो इसी का कारण ही मेनली मुलाकात। বিষয়টো সম্পৰ্কে আছুক আনুষ্ঠানিক অনানুষ্ঠানিকভাৱে আছুক মই অৱগত কৰিছিলোঁ যে কি পৰিৱেশত খিলঞ্জীয়া লোকৰ স্বাৰ্থত জাতি মাটি ভেটি ৰক্ষাৰ কাৰণে কিছুমান কাম আমি কৰিবলগীয়া হৈছে। আৰু এই বিষয়ে মই আছুক আগতীয়াকৈ জনাইছিলোঁ কেবিনেট বৈঠকৰ আগতেই, যে চক এনেকুৱা এটা আমি সিদ্ধান্ত ল'ব লাগিব অনানুষ্ঠানিকভাৱে। আৰু কিয় ল'ব লাগিব কথাখিনি মই মুকলিকৈ ক'ব নোৱাৰোঁ, কিন্তু অসমীয়া মানুহৰ কাৰণে ল'ব লাগিব কিছুমান কথা, জাতিটোৰ কাৰণে ল'ব লাগিব, দেশৰ প্ৰশাসন ব্যৱস্থাৰ কাৰণে ল'ব লাগিব, প্ৰশাসনীয় সংস্কাৰৰ কাৰণে ল'ব লাগিব। সেইকাৰণে জিলাবিলাক কৰোঁতেতো আছুৰ কোনো কৃতিত্ব নাছিল, গতিকে এতিয়া আছু ইয়াত সোমোৱাৰ কি কাৰণ আছে? এইটোতো কৰিব পাৰে, কিন্তু এইটো আছুৰ দাবীততো এইবিলাক জিলা কেতিয়াও হোৱা নাছিলে। গতিকে মই ভাবোঁ যে আছুৱে যদি এনেকুৱা ধৰণে কথা কৰে, তেতিয়া ডিলিমিটেশ্যন প্ৰক্ৰিয়াটোত আছুৱে যদি চৰকাৰৰ লগত সহযোগিতা নকৰি সংঘাতৰ ৰাস্তা লয়, অসমীয়া মানুহৰ কষ্ট হ'ব। কাৰণ এই গোটেই বিষয়বিলাক, বিশেষকৈ মই এটা ডিলিমিটেশ্যনৰ ক্ষেত্ৰটোতে এইটো আছুৱে কয় যে এইটো ক্লজ 6 মতে কৰা হৈছে নহৈছে বেলেগ কথা। এতিয়া জাতিৰ যিবিলাক মেইন কথা, এই কথাবিলাকত যদি আছুৱেও সমালোচনা কৰিছে, UDF-এও সমালোচনা কৰি আছে।
গতিকে যদি এই ক্ষেত্ৰত আছুৱে যদি চৰকাৰৰ লগত নাথাকে তেতিয়াহ'লে আমি কি UDFৰ লগত থাকিব লাগিব নেকি? গতিকে মই ভাবোঁ যে মই দুখেৰে কৈছোঁ, ক্ষমা খুজিছোঁ যে কিবা এটা সিদ্ধান্ত জাতিৰ কাৰণে ল'বলগীয়া হৈছে। আৰু যি ধৰণে সিদ্ধান্ত লৈছোঁ, এটা যদি কিবা বেয়া কৰিছোঁ 10টা ভালো কৰিম, সেই সংকল্পও সংবাদ মেলত দোহাৰিছোঁ। তাৰপিছত মুখ্যমন্ত্ৰীজনৰ ওপৰত আস্থা ৰাখিব লাগিব নহয়, হয় নহয়? সকলো কথাতেতো ৰাজনীতি কৰিলে নহ'ব। যদি কোনোবা এটা মন্ত্ৰীসভাই গোটেই ৰাতি টোপনি ক্ষতি কৰি এটা সিদ্ধান্ত লয়, তাৰ আঁৰততো কিবাটো থাকিব, জাতিৰ মংগলৰ কথাটো ক'বাততো কিবা লুকাই থাকিব। RSS और BJP तो उनका दोष नहीं हो सकता है, लेकिन हाँ थोड़े देर पहले बोला कि RSS और BJP से मैं सीखता हूँ, उनका गाइडेंस से मुझको काम करने का रास्ता मिलता है, जो भी वो बोले। तो मैंने बोला देखो, आप अगर हमें गुरु ही मानते हो तो जाके भगवा ध्वज में प्रणाम करो, ध्वज प्रणाम करो, गुरु दक्षिणा दे दो, आपका भी शांति होगा, देश का भी कल्याण होगा, भारत माँ का पूजन हो जाएगा। PM पद का राहुल गांधी जरूर उम्मीदवार होगा और उम्मीदवार होना चाहिए, लेकिन प्रधानमंत्री नरेंद्र मोदी बनेगा। उम्मीदवार और सारे बने, आप भी बने, उम्मीदवार बनने में क्या प्रॉब्लम है? अच्छा लगा कि वो कम से कम ये नहीं बना कि प्रधानमंत्री बनेगा, इसलिए भूपेश बघेल साहब को भी मालूम है प्रधानमंत्री बनने का तो मुमकिन नहीं है। उम्मीदवार बनाओ ना, हमारा क्या प्रॉब्लम है, हम भी लड्डू भेज देगा जो दिन उम्मीदवार बनेगा। बहुत बहुत मुबारक है, तब तो बीजेपी में जाना ही नहीं चाहिए, अब बीजेपी से बाहर। उनका तो पूरा कार्यक्रम था अपने बनने का, मतलब एकजुट होने का पहले ही सरेंडर कर दिया, तो अच्छा न्यूज़ है ये, मैं स्वागत करता हूँ। हम असम से आए हूँ, हमको दिल्ली का ये जो टेम्परेचर है उसमें तो मैं बिना कुछ एक खाली गंजी पहन के भी मैं घूम सकता हूँ, कोई तकलीफ ही नहीं है। अभी भी मैं कुछ इनर पीना हूँ, कुछ भी नहीं पीना हूँ, तो ये कोई इशू ही नहीं है। ये सब ये एक फैशन है। आपको टी-शर्ट क्या अच्छा लगता है पहनो, मुझको कुर्ता से अच्छा लगता है पहनो, लेकिन उसका साथ कोई एक बड़ा एकदम इंटेलेक्चुअल स्टेटमेंट देना ठीक बात नहीं है। दिल्ली में हजारों लोग हैं जो टी-शर्ट से रहता है या कुछ बिना कपड़ा में भी रहता है, ये भी एक कोई इशू है। अरे भाई, कांग्रेस का लोगों को कहाँ, देश का इतना बड़ा बड़ा मुद्दा है, अब टी-शर्ट में फंसा हुआ है। अब सुबह 5 बजे से कंपटीशन लगाओ, आसाम का 10 लड़का यहाँ टी-शर्ट पहन के 7 दिन रुक जाएगा, कुछ नहीं होगा, और उससे पतला टी-शर्ट लगा दो। ये सब अगर बात हो गया, ये इतना बड़ा, ये एक नोबेल प्राइज हो गया कि क्या टी-शर्ट पहनना। मैंने अखबार में भी देखा, टी-शर्ट पहनना भी एक डिस्कशन हो सकता है क्या? भगवान में सब लोगों को अलग अलग बनाए हैं। किसी का निमोनिया कफ है तो वो ठंडा कपड़ा ज्यादा लेता है, किसी का निमोनिया कफ नहीं है तो ठंडा कपड़ा कम यूज करता है। वो भी एक इशू है क्या देश के लिए?